এঘাৰ দিনত ভৰি দিলে ইজৰাইল আৰু হামাছৰ যুদ্ধই। সোমবাৰে নিশা ভয়ংকৰ বোমাবৰ্ষণ কৰা হৈছে গাজা ষ্ট্ৰিপত আৰু এই বোমাবৰ্ষণত নিহত হৈছে হামাছৰ এজন শীৰ্ষ পৰ্যায়ৰ নেতা। হামাছৰ অন্যতম শীৰ্ষ নেতা ওছামা অল মাজিনি নিহত হৈছে ইজৰাইল ডিফেন্স ফৰ্চৰ আক্ৰমণত আৰু এই ওছামা অল মাজিনি আছিল এসময়ৰ দুৰ্ধৰ্ষ উগ্ৰপন্থী। ওছামা অল মাজিনিৰ নেতৃত্বতেই হামাছে বিভিন্ন স্থানত চলাইছিল ভয়ংকৰ আক্ৰমণ। ইফালে গাজা ষ্ট্ৰিপত ইজৰাইল ডিফেন্স ফৰ্চৰ আক্ৰমণ অব্যাহত থকাৰ মাজতে উত্তৰ ইজৰাইলৰ সীমান্তত লেবাননৰ সন্ত্ৰাসবাদী হেজবুল্লাই চলাইছে ভয়ংকৰ আক্ৰমণ। ইতিমধ্যেই হেজবুল্লাৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ উত্তৰ ইজৰাইল সীমান্ততো সমান্তৰালভাৱে যুঁজ দিবলগীয়া হৈছে ইজৰাইল ডিফেন্স ফৰ্চে। সোমবাৰে নিশা তিনিটাকৈ হেজবুল্লাৰ ঘাটি ধ্বংস কৰিবলৈ সক্ষম হয় ইজৰাইল ডিফেন্স ফৰ্চে। এঘাৰ দিনত ভৰি দিয়াৰ লগে লগে ইজৰাইল আৰু হামাছৰ যুদ্ধই ভয়ংকৰ ৰূপ গ্ৰহণ কৰিছে। শ শ লোক গৃহহাৰা হৈছে। উত্তৰ গাজাৰ পৰা বহু লোকে পলায়ন কৰিছে, দক্ষিণ গাজাত আশ্ৰয় লৈছে। একেদৰে উত্তৰ গাজাত আত্মগোপন কৰি থকা হামাছ উগ্ৰপন্থীৰ বিৰুদ্ধে স্থলপথেৰে চলোৱা ইজৰাইল সেনাবাহিনীৰ এই অভিযানত পোহৰলৈ আহিছে হামাছে ব্যৱহাৰ কৰা কেইবাটাও গোপন সুৰংগ, যি সুৰংগৰ জৰিয়তে হামাছে আক্ৰমণ চলাই আহিছিল ইজৰাইলৰ বিভিন্ন প্ৰান্তত। এই সুৰংগসমূহতে আছে হামাছৰ অস্ত্ৰ ভাণ্ডাৰো। ইজৰাইল আৰু হামাছৰ যুদ্ধ এতিয়া মধ্যপ্ৰাচ্যত সৃষ্টি কৰিছে ভয়ংকৰ পৰিস্থিতিৰ। ইফালে ইজিপ্ত সীমান্তৰ পৰা সাহায্য সামগ্ৰী লৈ গাজালৈ আহিছে কেইবাশ ট্ৰাক। পেলেষ্টাইনী লোকসকলক সুৰক্ষা আৰু খাদ্য যোগান ধৰাৰ বাবে ইজিপ্তৰ পৰা প্ৰেৰণ কৰা হৈছে সাহায্য সামগ্ৰী। এই পৰ্যন্ত হামাছৰ চাৰিজনকৈ শীৰ্ষ নেতাৰ মৃত্যু হ'বলগীয়া হৈছে আৰু ইজৰাইল ডিফেন্স ফৰ্চে চিনাক্ত কৰিছে সেইখিনি স্থান য'ত হামাছৰ শীৰ্ষ নেতৃত্বই আত্মগোপন কৰি ইজৰাইলৰ বিৰুদ্ধে চলাই আছে ভয়ংকৰ যুদ্ধ। ইজৰাইল ডিফেন্স ফৰ্চৰ এৰিয়েল ষ্ট্ৰাইকৰ জৰিয়তে হামাছৰ যিসমূহ গোপন ঘাটি আছে সেই ঘাটিসমূহত আক্ৰমণ তীব্ৰতৰ কৰি তোলা হৈছে। হয়তো ৰণত পৰিব পাৰে হামাছৰ বহু শীৰ্ষ নেতা। দুইপক্ষৰ যুদ্ধত আহত হৈছে শ শ লোক, বহু শিশু মহিলা নিহত হৈছে। একেদৰে হামাছ উগ্ৰপন্থীয়ে মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰি আহিছে একাংশ পণবন্দী কৰা শিশু আৰু মহিলাক। তৎসত্ত্বেও ইজৰাইল ডিফেন্স ফৰ্চে পিছমুহুকি অহা নাই, তড়িৎ গতিৰে আগবাঢ়ি গৈছে উত্তৰ গাজাৰ দিশেৰে আৰু স্থলপথেৰে যিসকল সৈনিক আগবাঢ়ি গৈছে আৰম্ভ কৰিছে এটাৰ পিছত এটা ভয়ংকৰ অভিযান। আৰু এই অভিযানত হামাছৰ বহুকেইটা ঘাটি ধ্বংস কৰিবলৈ সক্ষম হৈছে ইজৰাইল ডিফেন্স ফৰ্চ।